পেহীক তেনেদৰে পঠিয়াই দিয়াটো ভাল হোৱা নাই ককা। ভাল হোৱা নাই মানে অৱশ্যে তাইৰ দোষতকৈ দণ্ড কম হল। নহয় ককা, পেহীটো তোমাৰেই ভনী। ভনীয়েই হওক বা যিয়েই হওক, সকলো কৰ্ম অনুযায়ী ফল আয়, কৰ্ম অনুযায়ী ফল। বাৰু সেইবোৰ কথা এৰ এতিয়া, কাইলৈ মই জিলালৈ যাম, লগত মহৰীকো লৈ যাম। এইটো গাড়ী আকৌ কিয় জিলালৈ যাব লাগে? সিদিনা দেখোন বুকুৰ বিষত পৰি আছিলা, আকৌ মই তোমাক জিলালৈ যাবলৈ নিদিওঁ। কৈছোৱে দেখোন লগত মহৰীকো লৈ যাম, বুকুত মাজে মাজে বিষ এটা হয়, ভাল হৈ যাব। তই এটা কাম কৰিবি, পৰহিলৈ সেই চাৰিটাৰ গাড়ীখনতে মই উভতিম, বিকুদৰক এবাৰ ষ্টেচনলৈ পঠিয়াই দিবি। মহৰী থাকিব যেতিয়া ভয় কিহৰ। ককা আলু পিটিকাত মিঠিগুটি ফুটাই পকা তেল অকণমান দিবা। ভাল আইদেউ। তনু, ককাই মান্দৰি অহা নাই কিয়? ৰবা আইটি, মই পদূলিমুখৰ পৰা চাই আহো। মাকন আইটি, হাতী আহি আছে।